ওয়েলকাম টু মাই চ্যানেল রাইটিং স্কুল নলবাৰী। তো মোৰ মৰমৰ ছাৰ বাইদেউসকল, যিহেতু 7 এপ্ৰিল তাৰিখটো বিশ্ব স্বাস্থ্য দিৱস, তো বিদ্যালয়ত ক'ব লাগিব, তো তাৰ বাবে মই অলপ লিখি আনিছোঁ। তো আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি প্ৰথমৰ বাবে চেনেলটো আহিছে তেতিয়াহ'লে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো আহক আমি লিখাখিনি আৰম্ভ কৰোঁ। বিশ্ব স্বাস্থ্য দিৱস। বিশ্ব স্বাস্থ্য দিৱস হ'ল প্ৰতি বছৰে 7 এপ্ৰিল তাৰিখে গোটেই বিশ্বতে পালন কৰা সজাগতামূলক দিৱস। ৰাষ্ট্ৰসংঘৰ বিশেষ সংস্থা বিশ্ব স্বাস্থ্য সংস্থাৰ তত্ত্বাৱধানত এই দিৱস গোটেই বিশ্বৰ ইয়াৰ সদস্য ৰাষ্ট্ৰসকলে আৰু ইয়াৰ লগত জড়িত আন সংস্থাবোৰে পালন কৰে। বিশ্ব স্বাস্থ্য সংস্থা আন্তর্জাতিক জনস্বাস্থ্যৰ সমন্বয়কৰ ভূমিকা পালন কৰে। 1948 চনৰ 7 এপ্ৰিল তাৰিখে ইয়াৰ গঠন কৰা হৈছিল। 1948 চনত বিশ্ব স্বাস্থ্য সংস্থাৰ প্ৰথম স্বাস্থ্য সভা অনুষ্ঠিত হৈছিল। বিশ্ব স্বাস্থ্য সভায়ে প্ৰতি বছৰে 7 এপ্ৰিল তাৰিখে বিশ্ব স্বাস্থ্য দিৱস পালন কৰাৰ প্ৰস্তাৱ গৃহীত কৰিছিল আৰু 1950 চনৰ পৰা এই প্ৰস্তাৱ কাৰ্যকৰী হয়। গোটেই বিশ্বতে স্বাস্থ্য সম্পৰ্কীয় বিষয়সমূহৰ সজাগতা আৰু উপযুক্ত কৰ্তৃপক্ষৰ দৃষ্টি আকৰ্ষণ কৰা এই দিৱসৰ অন্যতম উদ্দেশ্য। বিশ্ব স্বাস্থ্য সংস্থাই বিশ্ব স্বাস্থ্য দিৱসত আন্তৰ্জাতিক, আঞ্চলিক আৰু স্থানীয় স্তৰত প্ৰতি বছৰে এটি মূল বিষয় অৰ্থাৎ থিম লৈ বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰে। এইবাৰৰ অৰ্থাৎ 2023 বৰ্ষৰ মূল থিম হ'ল হেল্থ ফৰ অল, অৰ্থাৎ সকলোৰে বাবে স্বাস্থ্য, এইটো থিম। বিশ্ব স্বাস্থ্য দিৱস জনস্বাস্থ্যৰ লগত জড়িত বিভিন্ন চৰকাৰী আৰু বেচৰকাৰী সংগঠনে পালন কৰে। গোলকীয় স্বাস্থ্য পৰিষদৰ অংশ হিচাপে বিশ্ব স্বাস্থ্য দিৱসৰ প্ৰচাৰ আৰু প্ৰসাৰ চলোৱা হয়। তো এইখিনি আছিল সৰুকৈ ভিডিঅ'টো। তো যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকৰ, তেতিয়াহ'লে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। লগতে লিখাখিনিৰ পিডিএফটো মই ডেছক্ৰিপশ্যনত দি দিম, তাৰপৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব আৰু বিদ্যালয়ত সহজে ক'ব পাৰিব ছাত্ৰ ছাত্ৰীবিলাকৰ আগত মৰ্ণিং এছেম্বলিত। তো এইখিনি কৈ মই ভিডিঅ'টো সমাপ্ত কৰিছোঁ। ধন্যবাদ। জয় আই অসম।